প্ৰেডিক্ট কৰিছিলে মই অকমান বিপুল বৰ্মন তেওঁ প্ৰথম প্ৰেডিক্ট কৰিছিলে লাভনাই গোল্ড মেডেল আনিব বুলি বিপুল বৰ্মন বাবা জানিব বিচাৰিছে বিপুল না লাভলীনাৰ লগত মই ইণ্টাৰভিউৰ কাৰণে নহয় মই চাইফিল্ডত গৈ তাইৰ লগত এনেই অকণমান কথা পাতি বিভিন্ন সময় মই অতিবাহিত কৰিছিলোঁ আৰু আচলতে লাভলীনাৰ যিটো আইবা যিটো ৰেংকিং হেমন্ত দাৰ লগত মই সঘনে কথা পাতোঁ ৱৰ্ল্ড নাম্বাৰ 3 আছিলে গতিকে মই তেতিয়াই চিয়'ৰ আছিলোঁ আৰু মই মুখ্যমন্ত্ৰী ডাঙৰীয়াকো কৈছিলোঁ যে লাভলীনা এটা মেডেল আনিবই মই এনেই ভৱিষ্যৎবাণী কৰিবা জ্যোতিষী হিচাপে মই সেই হিচাপে কোৱা নাছিলোঁ মই কৈছিলোঁ যে ৰেংকিংটো চাই যিটো তাই আইবা ৱৰ্ল্ড ৰেংকিং 3rd আছিলে গতিকে মই এইখিনিতে এটা প্ৰশ্ন সোধোঁ যে আমি এনচিয়ন যি চাইনিজ টাইপে খেলুৱৈ তাই নাম্বাৰ 2 আছিলে তাইৰ লগত খেলাৰ আগে আগে কেনেকুৱা আছিলে মনৰ ভাৱ কোৱাৰ্টাৰ ফাইনেলখন মনৰ ভাৱটো এইটোৱে আছিলে যে মই নিজকে প্ৰুফ কৰিব আছিলে আৰু সেইটো মেডেল বাউট আছিলে তো সেইটো মোৰ বহুত মই ভাবিছিলোঁ যে মই জিকিবই লাগিব আৰু তাৰ আগত মই অপনেণ্টক চোৱা নাছিলোঁ কাৰণ তাৰ আগলৈকে মই ভাবিছিলোঁ যে কোনোবা এজনী ছোৱালীক মই বিট কৰিব লাগিব কিন্তু সেইখন বাউটৰ আগত মই ভাবিছিলোঁ যে মই নিজক বিট কৰিব লাগিব তেতিয়াহে মই তাইক বিট কৰিব পাৰিম তো মই মেণ্টেলিটি এইটোৱে আছিলে সেইটো টাইমত যে মই মাৰিমেই জিকিমেই মাত্ৰ খুব সুন্দৰ মই শেষত এটা প্ৰশ্ন যে স্পৰ্টছ আইকনত পৰিণত হ'ল লাভলীনা অসম নহয় সমগ্ৰ দেশৰ স্পৰ্টছ আইকনত পৰিণত হৈছে এতিয়া লাভলীনা আমাৰ ইয়ং জেনেৰেশ্যন নৱপ্ৰজন্মৰ খেলুৱৈ লাভলীনাই বহুত কিবা কিবি ভাবি থৈছে তেওঁলোকক কি মেছেজ দিব কি বাৰ্তা দিব লাভলীনাই নতুন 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 যোনখিনি ল'ৰা ছোৱালী ওলাই আহিছে কাৰণ সেইখিনিৰ ওপৰতে গোটেই ভৱিষ্যতটো তেওঁলোকৰ ওপৰতে ডিপেণ্ড কৰিব তেওঁলোকৰ হাততে আছে আমাৰ অসম আমাৰ দেশখনক আগবঢ়াই নিয়াৰ তো মই তেওঁলোকক এইটোৱে ক'ম যে যিকোনো লাইনতে যদি যিটো বস্তু কৰিবলৈ আছে সেই বস্তুটোৰ ওপৰত যাতে ইমানেই ধ্যান দিয়ক বাকী বস্তুখিনিত যাতে ডিষ্ট্ৰেক্ট নহওক অকল নিজৰ ফ'কাছ ৰাখক যাতে নিজৰ এইমটো পূৰা কৰিব পাৰে যিমানেই যেনেকুৱাই হাৰ্ড ছিটুৱেশ্যন নাহক নিজৰ সপোনটোৰ আগত আৰু একো নাথাকে